হেয়া চোৱা কুহি, পাহাৰখন কিমান ধুনীয়া। আৰু চোৱা আহঁতৰ গছজোপা কিমান ধুনীয়া, কিমান ডাঙৰ। ব'লা গছজোপাৰ তলত অলপ জিৰণি লওঁ। মোৰো বহুত ভাগৰ লাগিছে, ব'লা। কুহি পাহি দুয়োজনী এম এ থাৰ্ড ছেমিষ্টাৰৰ অসমীয়া বিভাগৰ ছাত্ৰী। কলেজ বন্ধৰ কাৰণে আইতাকৰ ঘৰলৈ ফুৰিব আহিছিল গাঁৱত। ডাঙৰ হোৱাৰ পৰা দুয়োজনীয়ে কেতিয়াও গাঁৱত অহা নাছিল। দুয়ো প্ৰথমবাৰৰ বাবে আহিছিল। দুয়োজনীয়ে এনেকুৱা পৰিৱেশ কেতিয়াও দেখা নাছিল। আইতাকৰ ঘৰখনৰ ওচৰত ডাঙৰ ডাঙৰ গছ, একদম প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিপূৰ্ণ। গাঁৱৰ ঘৰখনত কেৱল আইতাকে আছে। কুহি পাহি দুয়োজনীয়ে ভাত পানী খাই গাঁৱৰ পৰিৱেশ চাবলৈ গ'ল। দুয়োজনীয়ে চাৰিওফালে ঘূৰি ফুৰি কেতিয়া গাঁৱৰ বাহিৰে গ'ল গমকে নাপালে। দুয়োজনীয়ে এতিয়া গম পোৱা নাই সিহঁতে যে গাঁৱৰ পৰা বহুত দূৰ পাইছে। দুয়োজনীয়ে ভাগৰি আহঁত গছ এজোপাৰ তলত বহি ভাগৰ মাৰিলে। বহুত ভাগৰ লাগিছিল। কি ভাল লাগিছে ইয়াতে বহি, ইমান ধুনীয়া ঠাণ্ডা বতাহ দেহ মন চুই গৈছে। তুমি ঠিকেই কৈছা পাহি, প্ৰকৃতিৰ মাজত থাকি বহুত ভাল লাগে। চাৰিওফালে সেউজীয়া গছ গছনি, পাহাৰ, নিজৰাৰ শব্দ, উফ। কি জানানে কুহি, মোৰ ইয়াৰ পৰা যাবই মন নাই। কিমান ভাল লাগিছে শব্দত প্ৰকাশ কৰিব নোৱাৰো। শান্তি অনুভৱ হৈছে। ইমান ধুনীয়া পৰিৱেশ, চেঁচা বতাহ, দুয়োজনী বহুত ভাগৰুৱা হৈ আছিল। সেইবাবে দুয়োজনীৰ টোপনি আহিল। সেইফালে বেলি ডুবিল। আইতাকৰ চিন্তাত সাগৰ শুকাই গ'ল। ছোৱালী মানুহ, তাতে গাঁৱৰ পৰিৱেশৰ কাৰণে নতুন। চৰহীৰ মাতত কুহি সাৰ পালে। পাহি উঠচোন, আন্ধাৰ হ'ল। পাহি উঠ, পাহি। ভাল লাগিছে শুই। উঠ, এবাৰ চাৰিওপিনে চোৱাচোন। কুহি, আন্ধাৰ হ'ল। আমি ঘৰত কেনেকৈ যাম? ৰাস্তা চিনিও নাপাওঁ। তই চিন্তা নকৰিবি, আমি ৰাস্তা বিচাৰিম। মোৰ ভয় লাগিছে অ'। শুনিছো ৰাতি অৰণ্যত ভূত থাকে। ধেই, কি যে কোৱা, নাজানা নেকি ভয়ে যে ভূত? নাজানো, মই একো নাজানো। কিবা কৰ তই নহ'লে। ৰবাচোন, অলপ মনে মনে থাকা। সন্মুখত ভূত ওলালে আমি চিৰদিনৰ বাবে মনে মনে থাকিব লাগিব। বি পজিটিভ। তোৰ ভয় লগা নাই? ইমান কি ভাবি আছ? তোৰ যদি ভয় লাগিছে, মোৰ পিছে পিছে আহ। পাহি, তই পায়েল পিন্ধি কিয় আহিছা? খুলি থৈ দিয়া, মোৰো ভয় লাগে। কি কথা কোৱা হে? তুমি জানাইচোন মই পায়েল নিপিন্ধো। তুমিহে ভাল পোৱা পিন্ধি। আৰু মোক কিয় কোৱা? মই পিন্ধা নাই। কি তই পিন্ধা নাই? নাই, মই পিন্ধা নাই। তেতিয়া শব্দৰ ক'ৰ পৰা আহিছে? নাজানো। শব্দ আমাৰ পিছৰ পৰা আহিছে। ব'লা একেলগে ঘূৰি চাওঁ। 1, 2, 3। হে, কোনো নাইচোন। লক্ষণ বেছি ভাল দেখা নাই। অনুভৱ হৈছে মোৰ ইয়াতে কিবা অদৃশ্য শক্তি আছে। এতিয়া মোৰো তেনেকুৱাই লাগিছে। কিবা ইয়াতে আছে যিটো আমি দেখা নাই, কেৱল মাত্ৰ অনুভৱ কৰিব পাৰিছো।
এতিয়া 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 কি হ'ব কুহি? ব'লা ভগৱানৰ নাম লৈ আগুৱাই যাই থাকোঁ। জয় জয় হনুমান গুণৰ সাগৰ, জয় হে কপিহ প্ৰভু দয়াৰ আধাৰ, শ্ৰীৰামৰ দূত তুমি অতি বলৱান, অঞ্জনাৰ পুত্ৰ তুমি পৱনসুত নাম। ইয়াৰ পিছত আৰু মই নাজানো, মনত নাই। মই সেইখিনিও নাজানো। কুহি কুহি শুনা শুনা, আৰু পায়েলৰ শব্দ আহিছে। আমাৰ ঠিক পিছৰ পৰাই আহিছে। ব'লা লাহে লাহে ঘূৰি চাওঁ। নাই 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 নাইচোন কোনো। আমাৰ পিছে পিছে যে কোনোবা আমাৰ লগত আহি আছে, মই একেবাৰে চিয়ৰ। ময়ো, কিন্তু কিন্তু কি কৰিম এতিয়া? নাজানো, কিন্তু এটা কথা মনত ৰাখিবা, ভয় নাখাবা, নহ'লে সিহঁতে আমাক মাৰি পেলাব। পাহি বোলা আমি আগবাঢ়ি থাকোঁ। আমাৰ লগত যাই আহে আহিব দিয়া, আমি ভয় নকৰোঁ। ইগনৰ কৰিব লাগিব। মোৰ ভয় লাগিছেও কুহি। ইমান বেয়াকৈ কুকুৰে চিঞৰি আছে। কুকুৰে বেছিভাগ ৰাতিয়ে চিঞৰি থাকে, ভয় কৰিবলগীয়া একো নাই। লাহে লাহে বোলা। কুহি কুহি, কোনোবাই মোক টানি ধৰিছে। ক'ত নাইচোন কোনো। সঁচাই কৈছো, কোনোবাই মোক ধৰিছিল। পাহি শুনাচোন, এইফালে চোৱা, ভয় নকৰিবা, ইগনৰ কৰা আৰু ব'লা। যিমানে ৰাতি হ'ব সিমানেই ভয়ানক হৈ যাব। মোৰ সন্দেহ হৈছে, কালি আমি সূৰ্যৰ পোহৰ দেখিম নে বাৰু? এইবোৰ চিন্তা এৰি দিয়াচোন। মৰিবলগীয়া থাকিলে এনেও মৰিম। মোৰ ভূতৰ হাতত মৰিব মন নাই। চুপ একদম। মই এনেও চুপ হ'ম। আৰু আগতে কণা শব্দ বন্ধ কৰিব কোৱা। হে নাৰায়ণ, এইবোৰ কি হৈ আছে? ইমান ৰাতি কোনে কান্দে? পিছৰ পৰা আহিছে। কোন তুমি? আৰু আমাৰ পিছে কিয় আছা? কুহি তোৰ লগৰ নেকি? কথা পাতি আছ যে। ভূত হয়, পলা ইয়াৰে পৰা। কুহি, ভৰিখন ওলোটাচোন কুহি। তুমি ক'ত যাবা পলাই? ইহঁতৰ লগত পাৰিবা জানো? মৰিবৰ কাৰণে ৰৈ থাকিবতো নোৱাৰো। মই নিজক বহুত ভাল পাওঁ। কুহি, মৰিলো, বচোৱা কুহি। পাহিক এৰি দিয়া, প্লিজ পাহিক এৰি দিয়া। মোক মাৰা, প্লিজ এৰি দিয়া পাহিক। কুহি, এইবোৰ কি কৰিছা? মৰিলে একেলগে মৰিম, বাচিলে একেলগে বাচিম। পাহি শুনাচোন, আমাক আইতাই যে হনুমানৰ এপাত মালা দিছিল, উলিয়াই হাতত লোৱা সোনকালে। মনত পৰিছে। পাহি চোৱাচোন পোহৰ। বোলা পিছে যাওঁ, নিশ্চয় বাচিম। চোৱা জয় হনুমান জয় হনুমান জয়
हनुमान ज्ञान गुण सागर, जय कपीस तिहु लोक उजागर। राम दूत अतुलित बल धामा, अंजनी पुत्र पवन सुत नामा। महावीर विक्रम बजरंगी, कुमत निवार सुमति के संगी। कंचन बरन विराज सुबेसा, कानन कुंडल कुंचित केसा। जय हनुमान जय हनुमान जय हनुमान। हाथ वज्र और ध्वजा विराजे, कांधे मूंज जनेऊ साजे। शंकर सुवन केसरी नंदन, तेज प्रताप महाजगवंदन। विद्यावान गुणी अति चातुर, राम काज करिबे को आतुर। प्रभु चरित सुनिबे को रसिया, राम लखन सीता मन बसिया। सूक्ष्म रूप धरि सियहि दिखावा, विकट रूप धरि लंक जरावा। भीम रूप धरि असुर संहारे, रामचंद्र के काज सवारे। लाए संजीवन लखन जियाए, श्री रघुवीर हर्षि उर लाए। रघुपति कीन्ही बहुत बड़ाई, तुम मम प्रिय भरतहि सम भाई। जय हनुमान जय हनुमान जय हनुमान। सहस बदन तुम रोजस गावे, हस कहि श्रीपति कंठ लगावे। सनकादिक ब्रह्मादि मुनि, স্বৰ সেইটো মন্দিৰ। আমি বাচিলোঁ কুহি কুহি আমি বাচিলোঁ। হনুমানে আমাক বচালে, হনুমানে আমাক বচালে। কৈছিলোঁ নহয় ভগৱান আছে। বোলা ৰাতিপুৱা নোহোৱালৈকে তাতে থাকোঁ বোলা। तुमरो मंत्र विभीषण माना, लंकेश्वर भय सब जग जाना। जुग सहस्त्र जो जन पर भानु, लील्योता ही मधुर फल जाना।